আশা কৰো নিশ্চয় সকলো ভালে আছে পুনৰ এবাৰ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লে মই পিঞ্জুমনিয়ে জনাইছো স্বাগতম আৰু আজি বহু দিনৰ মূৰত আপোনালোকৰ মাজলে এটা খুব ধুনীয়া ভিডিঅ' লৈ আহিছো আশা কৰো নিশ্চয় আজি ভিডিঅ'টো চাই আজি মই আপোনালোকলৈ লৈ আহিছো খুব হেপাহেৰে কৰা এযোৰ চাদৰ মেখেলাৰ ডিজাইন মই আপোনালোকক দেখাবলৈ লৈ আহিছো আৰু আজি চাদৰ মেখেলাযোৰ ডিজাইনযোৰ চাই আপোনালোকে কোনোবাই যদি কৰিব বিচাৰে তেনেহলে নিশ্চয় কৰিব পাৰিব খুব ধুনীয়াকৈ খুব সিম্পলত আৰু খুব সাধাৰণভাৱে কৰা হৈছে যদি যিসকলে এতিয়াও সিলাইটো কেনে ধৰণে কৰে চোৱা নাই ভিডিঅ' তেনেহলে মোৰ চেনেলত গৈ চাব পাৰিব খুব ধুনীয়াকৈ আৰু সহজকৈ কৰিব পৰা এটা সিলাই মই কৰিছো আৰু এই চাদৰ মেখেলাযোৰ মোৰ অৰ্ডাৰৰ চাদৰ মেখেলা হয় তথাপিতো ভাবিলো অৰ্ডাৰটো দিয়াৰ আগতে মানে কাস্টমাৰক কাপোৰযোৰ দিয়াৰ আগতে আপোনালোকৰ লগত শ্বেয়াৰ কৰো আৰু লগতে ভিডিঅ' এটাও কৰি ৰাখো তেতিয়া মোৰ বাবেও এটা মেমৰি হৈ থাকি যাব গতিকে বলক এতিয়া চাদৰ মেখেলাযোৰ আপোনালোকক দেখাই লওঁ আৰু এইযোৰ হৈছে চাদৰ মেখেলাযোৰ মই আপোনালোকক দেখাইছিলে গতিকে ব্লু ৰঙৰ যেহেতু চাদৰ মেখেলা আকাশী ৰঙৰ হয় এই কালাৰটো আকাশী নীলা গতিকে তাত মই এয়া হালধীয়া ৰঙৰ দহি বাতি দিছো আৰু অলপ সৰু সৰুকে ছুটি ছুটিকে দিছো কেনেকুৱা লাগিছে কালাৰ কম্বিনেশ্যনটো জনাব আৰু মই ইয়াত দুটা কালাৰ চাৰিটা কালাৰ মিক্স কৰিছো চাদৰখন মই এতিয়া আপোনালোকক প্ৰথমে দেখাই লৈছো ইয়াত চাদৰখনৰ এইটোৱে হৈছে আচলটো পিছত মই আপোনালোকক বেক কেমেৰা ধুনীয়াকৈ দেখাম বাৰু ইয়াত মই এয়া হালধীয়া আৰু কলা দিছো আৰু এটা দিছো বগা আৰু গুলপীয়া গতিকে এনে ধৰণে কৰিবলৈ চেষ্টা কৰিছো কেনেকুৱা লাগিছে বাৰু আপোনালোকে কমেন্ট বক্সত জনাবচোন আপোনালোকৰ মৰম আৰু আশীৰ্বাদে সঁচাকৈ ভিডিঅ'বোৰ বনাই যাবলৈ উৎসাহিত কৰে মই বহুত দিন ভিডিঅ' দিবই পৰা নাছিলো বিভিন্ন ধৰণৰ কামৰ অজুহাততে মই আচলতে দিব পৰা নাছিলো গতিকে দি যাম ভিডিঅ'বোৰ আপোনালোকে মোক কিন্তু মৰম দিব আৰু সাহস দি মোৰ চেনেলটো আগুৱাই লৈ যাত সহায় কৰিব এয়া হৈছে চাদৰখনৰ এয়া এনেধৰণে আচলটো আৰু মাজত মই এইখিনিতে বুকুতে পৰাকে এয়া দিছো এই ডিজাইনটো পৰিব বুকুত এনে ধৰণে পৰিব দেখাম আৰু মই আপোনালোকক লৈ পেলাই এয়া এনে ধৰণে বুকুত পৰিব তাৰ পিছতে অকনমান যিখিনি জেগাত উলাই থাকিব যিখিনিত কুচ পৰিব সেইখিনি জেগাত দিছো আকৌ যিখিনি তলত এই জেগাটো মই অকনমান আপোনালোকক লৈ দেখাই দিছো এনে ধৰণে যেতিয়া চাদৰখন লম এনে ধৰণে পৰিব আৰু তাৰ পিছতে এটা আচলত আগত ইয়াত দিছো বুকুত আৰু এটা দিছো এইখিনিত এয়া চকচোন এইখিনিত এটা দিছো এনে ধৰণে এটা ইয়া বুকুত পৰিলে এয়া এটা বুকুত পৰিলে নহয় আৰু এটা পৰিব এয়া এনেকৈ কৰি হাতখন যেতিয়া আপোনালোকে চাদৰখন যেতিয়া মেলি ল'ব তেতিয়া পৰিব এটা এনেকুৱা কোণত এনে ধৰণে গতিকে যেতিয়া আপোনালোকে ল'ব তেতিয়া ডিজাইনটো যেতিয়া এনে ধৰণে যেতিয়া লোৱা হ'ব তেতিয়াহে আচল ডিজাইনটো ফুটি উঠিব আৰু এনে ধৰণে কৰিছো চাদৰখন আচলটোতো এয়া দেখালোৱে গতিকে এনে ধৰণে চাদৰখন কৰিছো চাদৰখনৰ ডিজাইনটো আৰু এতিয়া মই আপোনালোকক দেখাম মেখেলাখন এয়া হৈছে মেখেলাখন চাদৰখন যেহেতু মই বহুত হেভিকে কৰিছো সেইবাবে মেখেলাখনৰ এয়া দিছো তলত এটা পটি আৰু ওপৰলৈ এনে ধৰণে দিছো আপোনালোকক মই দেখাইছো ৰব চাব দেই কেনেকুৱা লাগিছে এয়া এইখন হৈছে মেখেলাখনৰ তলত এটা পটি আৰু ওপৰলৈ এনে ধৰণে দুটা শাৰী দিছো আৰু এনে ধৰণে কৰিছো মেখেলাখন আৰু লগতে ব্লাউজটো কৰিছো এনে ধৰণে পাহাৰ ডিজাইনত ব্লাউজটো অকল হাতত পৰাকে দিছো ইয়াত এটা আৰু ইয়াত এটা যিকিটা পাহাৰ এই পাহাৰটো হাতত পৰিব
হাতত দি যেতিয়া পৰিব দেখিবলৈ খুব বেছি ভাল লাগিব এনেধৰণে হাতত যেতিয়া পৰিব গোটেই হাতটোতে এনেধৰণে পৰাকে দিছো আৰু তেতিয়া খুব ধুনীয়া লাগিব গোটেই চাদৰ মেখেলাযোৰ যেতিয়া কমপ্লিট কৰি পিন্ধা হ'ব চিলাই যেতিয়া পিন্ধা হ'ব তেতিয়া হসাকে বহুত বেছি ভাল লাগিব চাদৰ মেখেলাযোৰ আৰু এয়া চাদৰখনৰ আঁচলটো আপোনালোকক ধুনীয়াকৈ দেখাই দিছো এইখন হৈছে চাদৰখনৰ আঁচলটো আৰু ওপৰলে যিহেতু যিটো মই এয়া হালধীয়া যিটো এটো পাহাৰ ডিজাইনত যিটো আঁকিছো এই পাহাৰ ডিজাইনত যে আঁকিছো এইটো পাহাৰ ডিজাইনটো গতিকে এই পাহাৰ ডিজাইনটো অকাৰ ষ্টাইলতে মই ওপৰলে এনেধৰণে পাহাৰ ডিজাইনতে গোটেই আঁচলটো কৰিছো বুজিছেনে এনেধৰণে আৰু এই কাপোৰটো হৈছে বেলজিয়াম সিল্ক হয় খুব ধুনীয়া কিন্তু কাপোৰটো বেয়া নহয় শাইনিং এটাও আছে খুব ধুনীয়া ওচৰৰ পৰা আপোনালোকে দূৰৰ পৰা কেনেকুৱা দেখিছে ভিডিঅ'ত মই নাজানো কিন্তু হসাকে চাদৰৰ কাপোৰটো বহুত ধুনীয়া শাইনিং এটা আছে এয়া দেখিছেনে গতিকে এতিয়া মই আপোনালোকক বেক কেমেৰাই অলপ ধুনীয়াকৈ দেখাম চাব কেনেকুৱা লাগিলে মোক কমেন্ট বক্সত জনাব আৰু এয়া হৈছিলে মই ডিজাইন কৰা চাদৰ মেখেলাযোৰ আৰু লাহে লাহে মই অৰ্ডাৰ ল'বলৈ আৰম্ভ কৰিছো কিন্তু হলেও মই এতিয়ালৈকে যেহেতু বহুত কিছু কাপোৰ মোৰ অৰ্ডাৰ আছে সেইবাবে মই লাহে লাহে হেখিনি কাপোৰ মই উলিয়াই লওঁ আৰু বহুতে মোক সুধিও আছে যে অৰ্ডাৰ ল'ব নেকি বা অৰ্ডাৰ কাপোৰ কৰি দিব নেকি কিন্তু মই এতিয়ালৈকে তেনেধৰণে কৰিব পৰা নাই যেহেতু মই ইয়াৰে মানে যেহেতু মই ডিব্ৰুগড়ত থাকো আৰু চিনাকিবোৰৰে ইমান বেছি অৰ্ডাৰ কৰিছে গতিকে মই কামৰ মাজত অলপ অলপকে চাদৰ মেখেলাবোৰ কৰি থাকো সেইবাবে বহুত বেছি কৰিব পৰা নাই লাহে লাহে মই অনলাইনত আপোনালোকক জনাম যে মই অৰ্ডাৰ লম আৰু তেতিয়া মই আপোনালোকৰ কাপোৰৰ অৰ্ডাৰ লম গতিকে নিশ্চয় আশা কৰো বুজি পাইছে মোৰ কথাখিনি এনেহলে বলক এতিয়া মই বেক কেমেৰা আপোনালোকক ধুনীয়াকৈ দেখাই লওঁ আৰু চাদৰ মেখেলাযোৰ কিন্তু কেনেকুৱা লাগিলে কমেন্ট বক্সত জনাব নহলে আজিলৈ আহিছো বাই বাই Khuna na Sua na Keneকৈ নুবুজাও মই তোমাক তুমি জানো বুজি পাবা